বিপদত পৰিব নেকি প্ৰমোদ বড়ো? প্ৰমোদ বড়োক বিপদত পেলাবলৈ চেষ্টা কৰা হৈছে নেকি? প্ৰমোদ বড়োক বিজেপিয়ে বিপদত পেলাবলৈ হাগ্ৰামাৰ কান্ধত বন্দুক থৈ টোৱাবলৈ চেষ্টা কৰিছে নেকি? ৰাজনৈতিক মহলত ই এক বিশাল চৰ্চাৰূপে দেখা গৈছে। সমগ্ৰ কোকৰাঝাৰৰ ৰাজনীতি যি বুজি পায়, অৰ্থাৎ BTC বা BTRৰ ৰাজনীতি যি বুজি পায়, তেওঁলোকে এই কথা অনুভৱ কৰিছে লাহে লাহে যেন প্ৰমোদ বড়োক অভিমন্যুৰ দৰে এক চক্ৰৰ মাজত পেলাই দিবলৈ চেষ্টা কৰা হৈছে। অকণমান ৰাজনৈতিক বিশ্লেষণ মই স্ক্ৰীণত আপোনালোকক দেখুৱাব বিচাৰিছোঁ কি ধৰণে পৰিৱেশ আৰু পৰিস্থিতি আহিছে। আপোনালোকে মন কৰক, কোকৰাঝাৰৰ ৰাজনীতি, BTR BTCৰ ৰাজনীতি, হঠাৎ প্ৰমোদ বড়োৰ বিৰুদ্ধে হাগ্ৰামা ইমান আগ্ৰাহী হৈছে কিয়? ডাঙৰ প্ৰশ্ন। BJP UPPL মিত্ৰ দল হাগ্ৰামাই প্ৰমোদ বড়োক তীব্ৰ আক্ৰমণ কৰাৰ পিছতো BJP মনে মনে আছে কিয়? এই পৰ্যন্ত দুমাহ তিনিমাহ পাৰ হৈ গ'ল, BJP একো এটা শব্দও কোৱা নাই। হাগ্ৰামা প্ৰমোদ বড়োৰ মাজত BJPয়ে কিবা নাটক কৰি আছে নেকি, এই প্ৰশ্ন উত্থাপন হৈছে। BTCত এক ৰাজনৈতিক বিশ্লেষণ হৈছে এই সম্পৰ্কে। প্ৰমোদ বড়োৰ বিৰুদ্ধে BJPয়ে হাগ্ৰামাক কিবা গ্ৰীণ ছিগনেল দিছে নেকি? এক দীঘলীয়া সময় প্ৰায় 7 মাহ ধৰি এই বিষয়টো চৰ্চা হৈ আছে। ইয়াৰ বাবে হাগ্ৰামাত দিল্লী RSS পৰ্যন্ত পাইছেগৈ। 2024ত লোকসভা নিৰ্বাচন, 2025ত BTRৰ নিৰ্বাচন, অৰ্থাৎ BTCৰ নিৰ্বাচন, তাৰ পূৰ্বে এই অংক হাগ্ৰামাৰ ঘোষণা, কোকৰাঝাৰ আৰু মঙলদৈত BPFয়ে অকলে খেলিব লোকসভা নিৰ্বাচন। এই পৰ্যন্ত এইধৰণে BPFয়ে অৰ্থাৎ হাগ্ৰামা মহিলাই কথা কৈ আছে, অংক ইয়াতেই নেকি? হ'ব নেকি BJP BPFৰ বুজাবুজি লোকসভা নিৰ্বাচনক কেন্দ্ৰ কৰি, আৰু কাষত থাকিব নেকি UPPL? এক ডাঙৰ প্ৰশ্ন। লোকসভা নিৰ্বাচনৰ পূৰ্বে নিসংগ হৈ পৰিব নেকি প্ৰমোদ বড়ো? আপুনি, মই সকলোৱে আচৰিত হ'ম, সংগী দল, মোৰ মিত্ৰ দল, অৰ্থাৎ আপুনি মোৰ ভাল বন্ধু, অথচ মোৰ বন্ধুজনক আক্ৰমণ কৰি আছে, মই নিশ্চুপ হৈ আছোঁ। ইয়াৰ অৰ্থ কি? কি কাৰণে মই নিশ্চুপ হৈ আছোঁ? হয় বন্ধুৰ ভুল হ'ব লাগিব, নহয় মই বন্ধুক সমৰ্থন কৰিব খোজা নাই। ব্যক্তিগতভাৱে এই পৰ্যালোচনা, ইয়াক যদি ৰাজনৈতিকভাৱে পৰ্যালোচনা কৰোঁ, আমি সকলোৱে জানো যে UPPL আৰু BJP ভাই ভাই, তেওঁলোক সংগী দল। হাগ্ৰামা মহিলাৰে হঠাৎ বিগত দুমাহ ধৰি তীব্ৰ আক্ৰমণ কৰি আছে প্ৰমোদ বড়োক। হাস্যকৰভাৱে আনকি হাগ্ৰামা মহিলাই এই কথাও ক'ব খুজিছে যে 15 বছৰ ধৰি তেওঁ হেনো কোনো ধৰণৰ চিণ্ডিকেট দেখাই নাই। কোনো চিণ্ডিকেট বোলে হাগ্ৰামা মহিলাৰে শুনাও নাই, দেখাও নাই 15 বছৰ শাসনকালত। হঠাৎ প্ৰমোদ বড়োৰ মুখত শুনিহে তেওঁ গম পালে, শ্ৰীৰামপুৰ গেটৰ পৰা টকা আহে সেইটো প্ৰমোদ বড়োৰ কথা শুনিহে তেওঁ বুজি পালে বা তেওঁ গম পালে, এইধৰণে হাগ্ৰামা মহিলাৰে মন্তব্য কৰিছে। আপোনালোকে জানে হাগ্ৰামা মহিলাৰে এই মুহূৰ্তত BTR বা BTCৰ চাৰিওফালে গাঁৱে গাঁৱে পৰিভ্ৰমণ কৰিছে। পৰিভ্ৰমণ কৰি তেওঁৰ এটাই শ্লোগান, BTC বচাও, প্ৰমোদ বড়ো হাতাও। ইমান এটা ডাঙৰ শ্লোগান লৈ BPF অৰ্থাৎ হাগ্ৰামা মহিলাৰী গাঁৱে গাঁৱে ঘূৰি ফুৰিছে, চাৰিওফালে তীব্ৰ প্ৰচাৰ চলাইছে। ইয়াৰ পিছতো BJPয়ে কিয় এটাও শব্দ কোৱা নাই? সাংসদ দিলীপ শইকীয়াকে ধৰি বহু লোক এনেলোকো আছে, এই সম্পৰ্কে সাংবাদিকক প্ৰশ্ন সুধিলে কয় যে ৰাজনীতিত যিকোনো কাম হ'ব পাৰে, হৈ যাব পাৰে হাগ্ৰামাৰ লগতো বুজাবুজি। ইমানখিনি কোৱাৰ পিছতো কিয় প্ৰমোদ বড়োৱে অপমান বোধ কৰা নাই? কিয় প্ৰমোদ বড়োৱে BJPক প্ৰশ্ন কৰিব পৰা নাই যে এই মুহূৰ্তত এনে কি সুবিধা পাইছে যাৰ কাৰণে হাগ্ৰামা মহিলাৰে ইমান মুকলিকে মোৰ বিৰুদ্ধাচৰণ কৰি আছে? মোৰ বিৰুদ্ধাচৰণ কৰা মানে আপোনালোকৰ বিৰুদ্ধাচৰণ কৰা, কাৰণ UPPL আৰু BJP মিত্ৰ দল আক্ৰমণ যিধৰণে কৰা হৈছে, সেই আক্ৰমণত এই কথা স্পষ্ট যে UPPLক BPFয়ে টাৰ্গেট কৰি লৈছে। 25ৰ নিৰ্বাচনৰ পূৰ্বে যাতে প্ৰমোদ বড়োক শিক্ষা দিব পাৰে, লোকসভা নিৰ্বাচনৰ পূৰ্বে যাতে প্ৰমোদ বড়োক নিসংগ কৰিব পাৰে, তাৰ কাৰণে ইতিমধ্যে প্লেনিং আৰম্ভ কৰি হাগ্ৰামা মহিলাৰে ইটোৰ পিছত ইটো, সিটোৰ পিছত ইটো আক্ৰমণ কৰিছে। আপোনালোকৰ অৱগত, বিগত 6-7 মাহ ধৰি হাগ্ৰামা মহিলাৰে সাংঘাতিক মৌন হৈ আছিল। এই মৌন কালত হাগ্ৰামা মহিলাৰীয়ে দিল্লীত গৈ কেন্দ্ৰীয় BJP নেতাক সাক্ষাৎ কৰিছে, নাগপুৰত গৈ RSSৰ নেতাক সাক্ষাৎ কৰিছে, লাহে লাহে এই ধৰণৰ খবৰো বাগি হৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে যি পুৰণি সম্পৰ্ক হাগ্ৰামা মহিলাৰী, সেই সম্পৰ্ক উভতি আহিছে। আৰু এই একে প্ৰশ্ন যেতিয়া প্ৰমোদ বড়োক কৰা হয়, প্ৰমোদ বড়োৱে বিষয়টোক কয় যে এনেধৰণৰ কোনো কথা নাই, হাগ্ৰামা মহিলাৰে যিমানেই মোক আক্ৰমণ নকৰক কিয়, কোনো কাৰণতে হাগ্ৰামা মহিলাৰী BJPৰ কাষলৈ আহিব নোৱাৰে। কিন্তু মোৰ প্ৰশ্ন হ'ল, আমাৰ প্ৰশ্ন হ'ল,
যে হাগ্রামা মহিলাৰ যে প্রমোদ বড়োক ইমান বেছি আক্রমণ কৰি আছে বারে বারে আগ্রাহী ভূমিকা লৈছে এই ক্ষেত্ৰত বিজেপিয়ে কিয় টু এটা শব্দ কৰা নাই সংগী দলৰ বিপৰ্যয়ৰ সময়ত আক্রমণৰ সময়ত কিয় ডক্টৰ হিমন্ত বিশ্ব শর্মা বা সরকারৰ কোনো প্ৰতিনিধিয়ে হাগ্রামা মহিলাৰে কিয় হুঁচিয়াৰ কৰি দিব পৰা নাই কিহৰ কাৰণে তেওঁ কোৱা নাই যে তোমাৰ তুমি প্রমোদ বড়োৰ ওপৰত আক্রমণ নচলাবা কাৰণ প্রমোদ বড়ো আমাৰ সংগী দল বিটিসিত বা বিটিআরত এতিয়া উন্নতি হৈছে তুমি এনে ধরনের কথা কই লাভ নাই বলে কিয় কব পৰা নাই তাতেই জটিল অঙ্কটো সোমাই আছে আর এই মুহূর্তত এই প্রশ্নই সেই কারণে আহিছে যে প্রমোদ বড়ো লাহে লাহে নিসঙ্গ হৈছে নেকি লাহে লাহে বিজেপিয়ে হাগ্রামা মহিলাৰ কাণ্ডত থৈ প্রমোদ বড়োলৈ গুলি ফুটাব বিচাৰিছে নেকি রাজনৈতিকভাবে নিষেধ করে পেলাব নেকি ইউপিপি এলক প্রমোদ বড়ো সাংঘাতিকভাবে সময়ত গৈ নিসঙ্গ হৈ কত যাম কি করব এনে ধরনের পরিস্থিতি আহিব নেকি সেই সম্পর্কে প্রশ্ন আছে আটাইতকৈ ডাঙৰ কথা হাগ্রামা মহিলাৰ মুখত এতিয়া আপুনি কোনো চিন্তাক্লিষ্ট ভাব নেদেখে উৎসাহ আর উদ্দীপনা সাংঘাতিকভাবে আগর হাগ্রামা মহিলাৰ যেন আকৌ উভতি আহিছে তেনেকুৱা এটা রূপ আপোনালোকে সাক্ষাৎকারসমূহ দেখিলেই গম পাব প্রত্যক্ষ আক্রমণ এটা সময় যে ডক্টর হিমন্ত বিশ্ব শর্মাক আক্রমণ করেছিল সর্বানন্দ সোনোয়ালের দিনত থাকতে যেনেকে করেছিল বিজেপিক আক্রমণ করেছিল হাঁহি আছিল সেই ধরনের উৎসাহ যেন হাগ্রামা মহিলাৰ কাষলৈ আকৌ উভতি আহিছে আপোনালোকক মই এটা বিশেষ বক্তব্য আগবঢ়াইছো এই বক্তব্য সমগ্র চকু মুখর দৃষ্টিভঙ্গী আপনাদের লক্ষ্য করক আর মই কোৱাৰ দৰে আপুনিও ভাবিব হাগ্রামা এতিয়া ভয় নোহোৱা হৈ গৈছে হাগ্রামায় এতিয়া কিবা এনে সাহস পাইছে যার কারণে প্রমোদ বড়োক তীব্র আক্রমণ করবলৈ অকনো কুণ্ঠাবোধ করা নাই শুনক হাগ্রামা মহিলার বক্তব্য আমাক শান্তি লাগে একেই কথা ব্রিটিশক আমাক শান্তি লাগে ব্রিটিশক আমাক একতা লাগে ব্রিটিশক আমার উন্নয়ন লাগে সেই কথাটো লয়ে আমি প্রচার চলাই আছে আমার আর আগন্তুক যে 2024 এমপি নির্বাচন হব ইয়ার কারণে আমি প্রস্তুতি হয়ে আছে এটা মুঠতে আমার এই রেলিটো 13 তারিখের পর আরম্ভ হয়েছে আর 10-12 দিন মান লাগবে শেষ হবলে ইয়ার পিছত আকো আমি গার্জেন মিট করি প্রত্যেকটা সমষ্টিত এই গার্জেন মিট করে ফেলে আমি কিছু কথা লই মত বিনিময় আমি ইন্টারেকশন প্রোগ্রাম আমার আছে ইয়ার পিছত আকো রাজহুয়া প্রোগ্রাম আছে এনেকৈ প্রোগ্রাম চলি থাকিব আমার আর প্রমোদ বড়োই এই 3 বছর মানে একো কাম করব পারা নাই জিরো আর বিটিসিটো ধ্বংস করবলে গৈ আছে সেই কারণে আমি এতিয়া রাইজর মাজর সুমাই পেলায় বিটিসি পাশাও প্রমোদ বড়ো হাতাও এই অভিযানটা চলাই আছে আমার এইবিলাক কই লাভ নাই এই প্রমোদ বড়ো আমি 15 বছর একটা সিন্ডিকেট করা নাই মই লাভ নাই এইবিলাক কই নিজে লাজ লাগিব লাগে সি নিজে শ্রীরামপুরপরা নিজে পয়সা লই আহে কি করে প্রমোদ বড়ো এইটু করে আছে এই কারণে আমাক কইছে আমি এইবিলাক বস্তু একো নাজানি শ্রীরামপুর কি হয় নহয় এইবিলাক বস্তু মই একো নাজানোই 15 বছর কোনো ঠাস নাই মই মই নাজানিছিল এটাই শুনি আছে প্রমোদ বড়োয়ে এনেকা শ্রীরামপুর গেটরপরা এনেকা সিন্ডিকেট করে পেলে পয়সা লই আহি বলে এটাই মই গম পাইছো শ্রীরামপুর গেটর এনেকা পয়সা পাই বলে মই আগত জানাই নাছিল।